Hello friends, more channel Assam Tech Info আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি আমি আনবক্সিং কৰিম জিঅ' ফোন আৰু লগতে চাম এই ফোনটোত আমি কি ফিচাৰ্স লাভ কৰো আৰু বৰ্তমান এই ফোনটোত কি ফিচাৰ্স উপলব্ধ হোৱা নাই। সো চাই থাকিব এই ভিডিঅটো। So friends, এইটোৱে হৈছে জিঅ' ফোনটোৰ বাকচ। আপোনালোকে যদি জিঅ' ফোন ক্ৰয় কৰে তেতিয়াহ'লে আপোনালোকে এনেকুৱা টাইপ এটা বাকচত ফোনটো লাভ কৰিব। ঠিক আছে, এইখিনি হৈছে ফ্ৰণ্ট পেনেল আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাব জিঅ' ফোনটোৰ এটা পিকচাৰ আৰু কাষত লিখা আছে জিঅ' ডিজিটেল লাইফ বুলি। ওকে, সো আমি এতিয়া চাম বেক সাইডটো আৰু লগতে চাম এই ফোনটোত কি সাৰ্ভিস আমি ব্যৱহাৰ কৰিব পাৰো। চাওক ইয়াতে জিঅ'ৰ যিমানবোৰ সাৰ্ভিস আছে, মাই জিঅ' শ্বেয়াৰ, জিঅ' টিভি, জিঅ' চিনেমা, জিঅ' মিউজিক, জিঅ' পে, যিমানবোৰ জিঅ' সাৰ্ভিস আছে গোটেইবোৰ সাৰ্ভিস আমি এই ফোনটোত উপভোগ কৰিব পাৰো। ঠিক আছে, আৰু নেক্সট চাওক ফোনটোৰ জিঅ' ফোনৰ ফিচাৰ্স HD ভইচ কলিং, তাৰপিছত 4G ইণ্টাৰনেট ব্ৰাউজিং, মাল্টিপল ইণ্ডিয়ান লেংগুৱেজ, GPS এণ্ড ব্লুটুথ, ৱায়াৰলেছ FM ৰেডিঅ' আৰু ৱাইফাই কানেক্টিভিটি। ঠিক আছে, আৰু নেক্সট চাওক এই ফোনটোত আপোনালোকে কি ইণ্টাৰনেল ফিচাৰ্স আৰু হাৰ্ডৱেৰ লাভ কৰিব। প্ৰথমতে আপোনালোকে 6.09 সেন্টিমিটাৰ অৰ্থাৎ 2.4 ইঞ্চ এখন QVGA TFT ডিসপ্লে পাব আৰু নেক্সট চাওক 2MP প্লাছ VGA কেমেৰা, এটা বেক কেমেৰা পাব যেটো থাকিব 2 মেগাপিক্সেল আৰু ফ্ৰণ্ট কেমেৰাটো হ'ব VGA কেমেৰা আৰু যেটো বেটাৰী লাভ কৰিব বেটাৰীটো হ'ব আপোনালোকৰ 2000 mAh ৰ বেটাৰী, লগতে RAM হ'ব আপোনালোকৰ 512 MB আৰু ফোনটোৰ মেমৰি হ'ব 4GB। ঠিক আছে, আৰু SD কাৰ্ড আপোনালোকে লগাব পাৰে আপ টু 128GB আৰু যেটো আপোনালোকে হেডফোন জেক পাব সেইটো হ'ব 3.5mm হেডফোন জেক। ইয়াতে আপোনালোকে যিকোনো ধৰণৰ হেডফোন আপোনালোকে ব্যৱহাৰ কৰিব পাৰে 3.5mm ৰ। ওকে, আৰু যেটো OS প্ৰভাইড কৰিছে OS টোৰ নাম হৈছে কাই OS। আমি বিভিন্ন ধৰণৰ OS পাওঁ যেনে উইন্ডোজ বা এন্ড্ৰইড, সো এইটোত OS টো ব্যৱহাৰ কৰিছে কাই OS। ওকে, আৰু ইয়াতে এটা ফিচাৰ্স আছে যে আমি জিঅ' পে ইউজ কৰিব পাৰো NFC ৰ জৰিয়তে, এই ফিচাৰ্সটো এই ফোনটোত এনেবল কৰা আছে। আৰু এটা কথা মন কৰিব যে আমি সকলোৱে জানো যে জিঅ' ফোনটো আমি আমাৰ টিভিত কানেক্ট কৰি জিঅ' টিভি উপভোগ কৰিব পাৰো। তাৰ বাবে আমি এডাল কেবল কিনিব লাগিব। সেই কেবলডাল বৰ্তমান এই পেকেজৰ ভিতৰত নাথাকে, হেডাল এক্সট্ৰাকৈ কিনিব লাগে। ঠিক আছে, ইয়াতে চাওক ইয়াতে উল্লেখ আছে যে এই কেবলডাল আপোনালোকে পেকেজিঙৰ ভিতৰত নাপায়, সেইটো এক্সট্ৰাকৈ আপোনালোকে কিনিব লাগিব। ঠিক আছে, সো চাই লওক ইয়াতে লিখা আছে সেইটো। ওকে, সো এতিয়া আমি চাম পেকেটৰ ভিতৰত ফোনটো আৰু ফোনটোত আমি কি ফিচাৰ্স ব্যৱহাৰ কৰিব পাৰো। আৰু তাৰ বাবে ফাৰ্স্ট অফ অল আমি পেকেটটো খুলিব লাগিব। চাওক পেকেটটো খুলি আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস দেখা পাব আৰু ইয়াতে যেটো ফোন আছে ফোনটো মাজত থাকিব আৰু আপোনালোকে এইখন উঠাই দিব আৰু ইয়াতে আপোনালোকে মেনুৱেল আৰু চাৰ্জাৰ পাত লাভ কৰিব। ঠিক আছে, সো এইখিনি হৈছে পেকেটত থকা কন্টেন্ট। সো ফ্ৰেন্ডস, এইটোৱে হৈছে জিঅ' লঞ্চ কৰা ৱৰ্ল্ডৰ প্ৰথমটো কম দামী 4G ফোন, যেটোৰ প্ৰাইস মাত্ৰ 1500 টকা। আৰু এইখিনি হৈছে ফ্ৰণ্ট পেনেল আৰু আপোনালোকে বেক সাইডে যদি চাই তেতিয়াহ'লে দেখা পাব ইয়াতে লাইভ বুলি এটা সিম্বল আছে আৰু ইয়াতে আপোনালোকে লাউড স্পিকাৰটো ওপৰত লাভ কৰিব আৰু যেটো জিঅ' পে NFC আছে সেইটো আপোনালোকে মাজত লাভ কৰিব। ঠিক আছে, আৰু যেটো কেমেৰা আছে কেমেৰাটো সাইডত থাকিব আৰু ফ্ৰণ্টত আপোনালোকে চালে স্ক্ৰিনৰ তলতে আপোনালোকে জিঅ' বুলি দেখা পাব। আৰু আপোনালোকে যদি জিঅ' পে সাৰ্ভিসটো ইউজ কৰিব বিচাৰে তেতিয়াহ'লে এইটো যেটো বাটন দেখিছে ফোন ৰিসিভ কৰাৰ ওপৰৰ বাটনটো সেইটো আপোনালোকে প্ৰেছ কৰি ধৰি ৰাখিব অলপ টাইম, লগালগ আপোনালোক জিঅ' পে NFC টো এক্টিভ হৈ যাব। ঠিক আছে, সো চাও আহক ফোনটোৰ ভিতৰত আমি কি লাভ কৰো। সো ইয়াতে লং প্ৰেছ ষ্টাৰ টু আনলক, আৰু আমি যদি মেনুখন উলিয়াব বিচাৰো তেতিয়াহ'লে ইয়াতে যেটো মাজৰ বাটন আছে সেই বাটনটো আমি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে চাওক মেনুখন খুল খালে আৰু ইয়াতে যিবোৰ এপছ বৰ্তমান এই মোবাইলটোত ইনষ্টল আছে গোটেইবোৰ আপোনালোকে চাব পাৰিব। চাওক জিঅ' টিভি আছে, জিঅ' চ্যাট আছে, জিঅ'ৰ যিমানবোৰ সাৰ্ভিস আছে গোটেইবোৰ আপোনালোকে ইয়াত উপভোগ কৰিব পাৰিব। আৰু আপোনালোকে যদি নেটটো অন কৰিব বিচাৰে তেতিয়াহ'লে চাওক আপুনি সেটিংছত যাব লাগিব, তলত যাব, তলত গৈ সেটিংস পালো, তাৰপিছত সেটিংসত ক্লিক কৰিব, ক্লিক কৰি তলত চাওক আপোনালোকে মোবাইল নেটৱৰ্ক এণ্ড ডাটা এইটো অফ হৈ আছে, এইটো ওকে কৰিব। ওকে কৰি তলত যাব, তলত যাই ডাটা কানেকশনটো যেটো আছে ডাটা কানেকশনটো এইটো অন কৰি দিব। অন কৰি দিয়াৰ লগে লগে আপোনাৰ যেটো ডাটা কানেকশন আছে সেইটো অন হৈ গ'ল। ওকে, সো বেক কৰিব। বেক কৰিবলৈ আপোনালোকে যেটো ইয়াতে ফোন কটা যেটো বাটন আছে সেইটোত ক্লিক কৰিলে হ'ল আপোনালোকৰ বেক হৈ যাব। ওকে, সো নেক্সট মই দেখুৱাম, চাওক জিঅ' টিভিত মই প্লে কৰি দেখুৱাম। জিঅ' টিভিত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে চাওক এপটো খুল খাব আৰু ইয়াতে
গোটেইবোৰ চেনেল আপোনালোকে উপভোগ কৰিব পাৰিব চাওক ইয়াতে মুভি বৰ্তমান সিলেক্ট হৈ আছে হেতু যদি আপোনালোকে বেলেগ সিলেক্ট কৰিব খুজে বেলেগো সিলেক্ট কৰিব পাৰে ইয়াতে বহুতবোৰ কেটেগৰী আছে কিন্তু এন্ড্ৰইডত যেটো জিও টিভি এপ আছে তাতকৈ অলপমান ফিচাৰ্স সমূহ বেলেগ হয় সো আপোনালোকে এটো এক্সপ্লোৰ কৰি চাই ল'ব ওকে সো মই বেক কৰিম বেক কৰাৰ লগে লগে ইয়াতে মুভি সিলেক্ট কৰিছো মুভিৰ যিমানবোৰ চেনেল আছে গোটেইবোৰ ইয়াত দেখুৱাইছে ওকে সো মই সনি মেক্স ওপেন কৰি চাম সনি মেক্স ক্লিক কৰিলো সাউন্ড বাফারিং হৈ আছে আৰু চাওক চাওক ধুনিয়াকৈ প্লে হৈছে কোনো ধৰণৰ বাফারিং হোৱা নাই যেহেতু এটো এইচডি হয় অলপ সলপ বাফারিং হ'ব পাৰে কিন্তু যেতিয়া আপুনি নরমাল চেনেলবোৰ প্লে কৰিব কোনো ধৰণৰ বাফারিং প্ৰবলেম লাভ নকৰে ওকে সো ইয়াতে বহুতবোৰ চেনেল আছে হেবোৰ আপোনালোকে এক্সপ্লোৰ কৰি চাই ল'ব আৰু নেক্সট চাওক ইয়াতে জিও ষ্ট'ৰ ওকে জিও ষ্ট'ৰত বৰ্তমান জিওৰ যিবিলাক এপছ আছে হেবোৰে আপোনালোকে লাভ কৰিব আৰু ফিউচাৰ যেতিয়া আপডেট আহিব আপডেটৰ লগতে আপোনালোকে ফেসবুক বা হোৱাটছএপ যিবোৰ এপ হ'ব এইটো ওএছত চলাৰ কাৰণে গুটেইবোৰ ইয়াত আপডেট হ'ব বৰ্তমান আপোনালোকে হোৱাটছএপ বা ফেসবুক এই ফোনটোত চলাব নোৱাৰে যেনেকৈ কোনো ধৰণৰ আপডেট অহা নাই আৰু যেতিয়া এই ফোনটোৰ কাৰণে হোৱাটছএপ বা ফেসবুক ডেভেলপ হ'ব তেতিয়া সেই এপবোৰ আপোনালোকে জিও ষ্ট'ৰত পাই যাব ওকে সো জিও ষ্ট'ৰত এখিনি পাই যাব নেক্সট আপোনালোকে কেমেৰাটো আপোনালোকে চাব পাৰে চাওক এইটো হৈছে 2 মেগাপিক্সেল কেমেৰা মই এটা ভালকৈ দেখুৱাব নোৱাৰিম কিন্তু কেমেৰাটো কোৱালিটি বৰ বেছি ভাল নহয় জাস্ট আপোনালোকে চলিব পাৰে নেক্সট এসিস্ট্যান্ট ইয়াতে আপোনালোকে কিছুমান ভয়েস কমান্ড দিব পাৰে ঠিক আছে সো আপোনালোকে যদি নিজৰ ভয়েসৰে এতে কয় সব মই দেখুৱাইছো যেটো মাইক্ৰোফোন আছে তাত মাজৰটো টাচ কৰি দিব তাত কৰি বাহুবলি মুভি সংস Bahubali, the beginning songs include Punaraka Naveen, Arivan Arivan, NJAN Chain Dena, and others. Sound গুটিবোৰ আহি গৈছে এসিস্ট্যান্টৰ কামটো হল হেতু আপুনি জি কয় হেতু ইয়াতে গুগল সাৰ্চত আহি যাব ওকে সো বেক কৰিলো বেক কৰাৰ লগে লগে চাও ইয়াতে আৰু কিছুমান এপছ আছে জিও এক্সপ্ৰেছ মিউজিক গেলাৰী আপুনি ফটোবোৰ চাব পাৰে জিও মিউজিকত গুটেইবোৰ জিও মিউজিকৰ যিবিলাক সং আছে গুটেই উপভোগ কৰিব পাৰে আৰু মই জিও সিনেমাটো খুলি দেখুৱাইছো সং জিও সিনেমা এপটো খুল খাইছে আৰু ইয়াতে আমি এন্ড্ৰইডত যিবোৰ এপিসোড দেখিবলৈ পাও বা যিবোৰ মুভি দেখিবলৈ পাও গুটেইবোৰ আপোনালোকে চাব পাৰে চাও ইয়াতে গুটেইবোৰ আছে জিও সিনেমাৰ যিমানবোৰ আপোনালোকে মুভি চাব খুজে বা এপিসোড চাব খুজে গুটেইবোৰ ইয়াত अवेलेबल আছে ওকে সো বেক কৰিলো বেক কৰাৰ লগে লগে নেক্সট জিও মিউজিক চাও এন্ড্ৰইডৰ উপভোগ কৰাৰ দৰে সকলোবোৰ মিউজিক আমি জিও মিউজিকত উপভোগ কৰিব পাৰো ওকে সো বেক কৰিলো আৰু এটা কোৱেশ্চন মোক বহুতে হুদি থাকে যে জিও ফোনত আমি হটস্পট লাভ কৰে নকৰো সো জিও ফোনত আমি হটস্পট লাভ নকৰো আৰু ইউটিউবত বহুত ধৰণৰ এনেকুৱা ভিডিও আছে যিবোৰে জিও ফোনত হটস্পট এনেবল কৰি দেখুৱায় কিন্তু হেতু পসিবল নহয় হেবোৰ সম্পূৰ্ণ ফেক হয় আমি জিও ফোনত কোনো ধৰণৰ হটস্পটৰ সুবিধা লাভ নকৰো ঠিক আছে আমি কেৱল ওয়াইফাই চাওক ইয়াতে ওয়াইফাই যেটো সুবিধা আছে আমি বেলেগৰ ইন্টাৰনেট আমি জিও ফোনত কানেক্ট কৰিব পাৰো কিন্তু জিও ফোনৰ আমাৰ ইন্টাৰনেট বেলেগে এন্ড্ৰইড ফোনত কানেক্ট কৰিব নোৱাৰে আৰু ব্লুটুথৰ জৰিয়তে আমিও ইন্টাৰনেট শেয়াৰ কৰিব নোৱাৰো যেটো আমি নৰমালি ব্লুটুথৰ জৰিয়তে শেয়াৰ কৰিব পাৰো এন্ড্ৰইড মোবাইল দুটাৰ মাজত কিন্তু সেই ফিচাৰ্সটো এই ফোনটোত ডিসেবল কৰা আছে আমি জিও ফোনৰ জৰিয়তে আমি ব্লুটুথৰ দ্বাৰাও ইন্টাৰনেট শেয়াৰ কৰিব নোৱাৰো ঠিক আছে আৰু জিও ফোনত যদি আপোনালোকে অন্য কিবা ওয়েবসাইট খুলিব বিচাৰে বা ব্ৰাউজাৰত আপোনালোকে ফেসবুক ব্যৱহাৰ কৰিব বিচাৰে বা ইউটিউবত ভিডিও চাব খুজে হেতু কৰিব পাৰিব তাৰ বাবে মেনুত যাব লাগিব মেনুত গৈ আপোনালোকে তলত যাব তলত গৈ চাওক এফএম ৰেডিঅ'ৰ কাষত আপোনালোকে ব্ৰাউজাৰ বুলি এটা আইকন দেখা পাব তাত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে সেই এপ্লিকেশনটো খুল খাব সো এপ্লিকেশনটো খুল খালে আৰু যেটো প্ৰথম হোম পেজত আপোনালোকে গুগলৰ হোম পেজটো দেখিব পাব ওকে সো আপোনালোকে যেটো চাওক এডাল পইণ্টাৰ এডাল আছে আপোনালোকে যেটো বাটন আছে এটো চাৰিফালৰ চাৰিটা কি আছে হেতুত এডজাস্ট কৰি ইয়াত ওকে কৰিব সো আহি গল আৰু ইয়াতে আপোনালোকে টাইপ কৰিব পাৰে
টাইপ কৰি ওকে কৰিব সার্চ কৰিলে হল সার্চ কৰাৰ লগে লগে ইউটিউব খোল খালে আৰু চাওক ইউটিউব ওয়েবসাইটটো খোল খাব ওকে আৰু ইয়াতে আপোনালোকে গোটেইবোৰ ইউটিউবৰ যিমানবোৰ সুবিধা আছে গোটেইবোৰ আপোনালোকে ইয়াত উপভোগ কৰিব পাৰিব চাওক যিকোনো ওকে প্লে কৰিলো So ইয়াতে আপোনালোকে লাইকও কৰিব পাৰে সাবস্ক্ৰাইবও কৰিব পাৰে গোটেইখিনি আপোনালোকে কৰিব পাৰে ইয়াত ওকে সো বেক কৰিলো আৰু যদি আপোনালোকে ফেসবুক ইউজ কৰিব হৈছে দেন অলসো আপোনালোকে ইয়াতে ফেসবুক বুলি টাইপ কৰি দিব ইয়াতে ফেসবুক বুলি টাইপ কৰিলে হল টাইপ কৰি দি আপোনালোকে সার্চ কৰিব সার্চ কৰাৰ লগে লগে আপোনালোকে ইয়াত ফেসবুক ইউজ কৰিব পাৰিব আৰু ফোনটো ক্ৰয় কৰি আপোনালোকে জিঅ' সিম এক্সট্ৰাকৈ এপ্লাই কৰিব নালাগে ফোনটোৰ লগতে এখন জিঅ' সিম আহে কেৱল ডকুমেন্টছ দি আপোনালোকে সিমখন এক্টিভ কৰাব লাগিব ঠিক আছে আৰু এই জিঅ' ফোনটো জিঅ' সিমৰ বাহিৰে অন্য কোনো সিম ব্যৱহাৰ কৰিব নোৱাৰে ইয়াতে কেৱল এটাই সিম স্লট থাকে মই দেখুৱাই আছো চাওক এটো হৈছে বেক পেনেল আৰু ইয়াতে যেটো বেটাৰি আছে বেটাৰিটো ৰিমুভ কৰিলে চাওক ইয়াতে এখন সিম লগোৱা প্লেস আছে আৰু ইয়াতে আপোনালোকে মেমৰি লগাব পাৰে ঠিক আছে সো এখনে সিম ইউজ কৰিব পাৰিব আৰু সেইখন হ'ব লাগিব জিঅ' সিম আপোনালোকে বেলেগ সিম যদি ইয়াত ইনসাৰ্ট কৰে তেতিয়া হলে আপোনালোকৰ নেটৱৰ্ক শো নকৰে সো আপোনালোকে কেৱল জিঅ' সিমে এই মোবাইলটো ইউজ কৰিব লাগিব ফ্ৰেন্ডস এইটোৱে হৈছে সিম্পল জিঅ' ফোন 1500 টকাত এইটো এটা বহুত ভাল ফোন হয় আপোনালোকে ক্ৰয় কৰিব পাৰে আৰু যিবোৰ জিঅ' ফোনৰ বাবে এক্সট্ৰা প্ল্যান আছে 49 रुपीसৰ পৰা প্ল্যানবোৰ ষ্টাৰ্ট হয় বহুত সস্তা হয় সো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আৰু এই ফোনটো যদি আপোনালোকে অনলাইন কিনিব খোজে তেতিয়া হলে Amazonত আপোনালোকে পাই যাব অনলাইন Amazonৰ পৰা আপোনালোকে ক্ৰয় কৰিব পাৰে আৰু যদি আপোনালোকে জিঅ' ৰিটেইলাৰত যাই আপোনালোক ফোনটো ক্ৰয় কৰিব খোজে দেন অলসো পাইব হেতু বেছি সুবিধাজনক হ'ব কাৰণ তাত আপোনালোকে একেলগে ডকুমেন্টছ খিনি শো কৰি সিমখন লৈ আহিব পাৰিব ওকে আৰু Amazonৰ যেটো কিনিব পৰা লিংক আছে সেই লিংকটো মই ভিডিও ডেসক্ৰিপচনত দি দিছো তাৰ পৰা আপোনালোকে এই ফোনটো পাৰচেজ কৰিব পাৰে আৰু এই ভিডিওটো ৰিগাৰ্ডিং যদি আপোনালোকৰ কিবা কোৱেশ্চন আছে তেতিয়া হলে মোক কমেন্টত সুধিব পাৰে নাইবা মোৰ ফেসবুক পেজ আসাম টেক ইনফো তাতো মোক সুধিব পাৰে আৰু মোৰ ভিডিওবোৰ চাই যদি আপোনালোকে ভাল পাইছে তেন্তে লাইক কমেন্ট আৰু শেয়াৰ কৰক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো আজিলৈ এইখিনি ধন্যবাদ